মানৱাৰ মজিয়াত পাছ কৰা এখন আইনৰ জৰিয়তেহে মিচিং স্বায়ত্তশাসিত পৰিষদখন চলি আছে আমি মিচিং স্বায়ত্তশাসিত পৰিষদৰ নামত এখন এখন মুৰংঘৰ নিৰ্মাণ হৈছে ছিক্স ছেডুলটোৱেই মূল লক্ষ্য এতিয়াৰ যিখন পৰিষদ চলাই আছোঁ এইখন আমাৰ লক্ষ্য নহয় ছিক্স শ্বেডুলটোৱে আমাৰ মূল লক্ষ্য কাৰণ ছিক্স ছেডুল মানে সাংবিধানিক মৰ্যাদা আমি মিচিং স্বায়ত্ব শাসিত পৰিষদৰ নামত যি পুঁজি পাওঁ অতি সীমিত পুঁজি যিহেতু মিচিং স্বায়ত্তশাসিত পৰিষদে এতিয়াও সাংবিধানিক মৰ্যাদা পোৱা নাই আৰু সেইকাৰণে আমি তেনেকুৱা ধৰণৰ শকত পৰিমাণৰ পুঁজিও আমি পাবলৈ সক্ষম হোৱা নাই আৰু কোনো ধৰণৰ কেন্দ্ৰীয় সাহাৰ্যও পাবলৈ আমি সক্ষম হোৱা নাই আৰু এতিয়াৰ পজিচনৰ ফালৰ পৰা আমি মিচিং অধ্যুষিত অঞ্চলৰ বিভিন্ন সমস্যাসমূহ সমাধানৰ বাবে যি ধৰণৰ পুঁজিৰ মানে প্ৰয়োজন সেইখিনি নোপোৱাৰ কাৰণে এতিয়াৰ ব্যৱস্থাৰ জৰিয়তে ই সম্ভৱ বুলি আমি নাভাবোঁ কিন্তু এটা প্ৰক্ৰিয়া এটা পৰিকল্পিতভাৱে এটা প্ৰক্ৰিয়া যদি হাতত লোৱা হয় উন্নয়নৰ প্ৰক্ৰিয়া ফেচ ফেচ বাই ফেচ আমি এটা মানে পৰ্যায় অতিক্ৰম কৰিব পাৰিম বুলি ভাবোঁ উন্নয়ন উন্নয়নে আমাৰ প্ৰধান ইছ্যু হ'ব যিহেতু দুহেজাৰ তেৰ চনত মিচিং স্বায়ত্ত শাসিত পৰিষদৰ প্ৰথম নিৰ্বাচন অনুষ্ঠিত হৈছিল তেতিয়া মিচিং অধ্যুষিত অঞ্চলৰ সকলো শ্ৰেণীৰ ৰাইজে এম এছ চি অঞ্চলৰ সকলো শ্ৰেণীৰ ৰাইজে আমাৰ ওপৰত বিশ্বাস ৰাখি আমাক শাসনত প্ৰতিষ্ঠিত কৰিছিল এই সেই তেৰ চনৰ পৰা ঊনৈছ চনলৈকে আমাৰ নিৰ্বাচিত পৰিষদখনে যিবোৰ জনমুখী কাম কাজ কৰিলে তাৰ প্ৰতি ৰাইজ আপ্লুত হয় দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনত এইবাৰ পঁয়ত্ৰিছটা যি সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই পঁয়ত্ৰিছটা সমষ্টিতে আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলক নিৰ্বাচিত কৰি পঠিয়াই সম্পূৰ্ণৰূপে বিৰোধী শূন্য কৰিলে অৰ্থাৎ আমি ৰাইজৰ আস্থা লাভ কৰিবলৈ সক্ষম হৈছোঁ আৰু সেইকাৰণে আমি এটা আমাৰ পৰিষদৰ মজিয়াত আমি আলাপ আলোচনা কৰিছিলোঁ যে ৰাইজে আমাৰ ওপৰত যি আস্থা ৰাখিছিলে নিৰ্বা নিৰ্বাচনৰ সময়ত আমি যিবোৰ প্ৰতিশ্ৰুতি দিছিলোঁ সেইবোৰতোতো আমি নিজাববীয়াকৈ আমি প্ৰচেষ্টা হাতত লৈ আছোঁ মানে সেই প্ৰতিশ্ৰুতিবোৰ পূৰণ কৰিবৰ কাৰণে কিন্তু ৰাইজে আমাৰ এই গোটেই কাম কাজবিলাকক লৈ তেওঁলোক কিমান সন্তুষ্ট আমি নিজেতোতো অমুক কৰিছোঁ তমুক কৰিছোঁ কৈ থাকিলে নহ'ব আৰু সেইকাৰণে আমি কৰা বিগত দহ বছৰত কৰা বিভিন্ন কাম কাজসমূহৰ খতিয়ান লৈ আমি ৰাইজৰ মাজত গৈছোঁ ৰাইজে ৰাইজে আমাক ভাল পাইছে আমি গোটেই মানে বিগত দহটা বছৰত যি যি কাম কৰিলোঁ ট'টেল আমি ছয়ত্ৰিছটা সমষ্টিৰ ভিতৰত ছাপন্ন হাজাৰটা আঁচনি ৰূপায়ণ কৰিছোঁ মিচিং স্বায়ত্তশাসিত পৰিষদ হিচাপে ই এটা অভিলেখ অসমত থকা বিভিন্ন স্বায়ত্তশাসিত পৰিষদসমূহত ইমান লাৰ্জ স্কেলৰ স্কীম আজিলৈকে ইমপ্লিমেণ্টেশ্যন হোৱা নাই আৰু দ্বিতীয়তে মোৰ নিজাববীয়া যিটো সমষ্টি বা মোৰ ক্ষেত্ৰত মই লাষ্ট তেৰ চনৰ নিৰ্বাচনত মই অৱতীৰ্ণ হোৱা নাছিলোঁ দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনতহে অৱতীৰ্ণ হৈছিলোঁ আৰু ৰাইজে জিকাই পঠিয়ালে সেইকাৰণে সামগ্ৰিকভাৱে পৰিষদখনৰ কাম কাজ দহ বছৰীয়া হ'লেও মোৰ সমষ্টিৰ ক্ষেত্ৰত মই নিজাববীয়া তত্বাৱধানত কাম কাজ কৰা এটা পাঁচ বছৰীয়া পৰিকল্পনা হাতত পাইছোঁ আৰু সেয়েহে আমি প্ৰতিশ্ৰুতি প্ৰতিফলন আৰু পৰৱৰ্তী পাঁচ বছৰৰ যি উন্নয়নৰ পৰিকল্পনা সেইবোৰ লৈ আমি যি মিচিং স্বায়ত্ব সাহিত্য পৰিষদে বিভিন্ন অঞ্চলত গৈছিলোঁ তাতে মোৰ নিজৰ সমষ্টিটো এই অনুষ্ঠানটি অনুষ্ঠিত হওঁতে যোৱা পাঁচটা বছৰত আমি কিমান পুঁজি পাইছিলোঁ আৰু কি কি ধৰণৰ কাম কাজ কৰিলোঁ এইখিনি আমি ৰাইজক অৱগত কৰিছিলোঁ কেৱল মৌখিকভাৱে অৱগত কৰি নহয় মই প্ৰত্যেকটো স্কীমৰ বিপৰীতে কিমান পুঁজি নিৰ্ধাৰণ কৰা হৈছিলে এইবিলাকক উল্লেখ কৰি এটা চেতপত্ৰ লিফলেট মই ৰাইজৰ মাজত বিতৰণ কৰি স্বচ্ছতাটো আমি মানে বজাই ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু এতিয়া আমি কৰা উন্নয়ন এতিয়া আমি যিখিনি উন্নয়ন কৰিছোঁ এতিয়া মোৰ অঞ্চলৰ ক্ষেত্ৰত ৰাইজে এতিয়াহে বুজিব পাৰিছে যে মিচিং স্বায়ত্ব শাসিত পৰিষদৰ জৰিয়তেও এনেকুৱা ধৰণৰ কাম কাজ কৰিব পৰা যায় মোৰ আগৰ যিগৰাকী প্ৰতিনিধি আছিলে তেওঁৰ দিনৰ এটা চিনো যোৰহাট পৰিষদীয় সমষ্টিৰ ভিতৰত নাই তেতিয়া ৰাইজে অনুভৱেই কৰিব পৰা নাছিল যে মিচিং স্বায়ত্তশাসিত পৰিষদে এই অঞ্চলৰ উন্নয়নৰ কাৰণে কাম কাজ কৰিব পাৰে কিন্তু এতিয়া আমি এটা মোৰ দিনত মানে মোৰ সমষ্টিটোৰ কথা কৈ আছোঁ আমি প্ৰমাণ কৰি দেখুৱাইছোঁ যে আজি এক সীমিত পুঁজি থাকিলেও মিচিং স্বায়ত্ব শাসিত পৰিষদৰ এটা পৰিকল্পনা লৈ পেলাই যদি আগবাঢ়া যায় তেতিয়াহ'লে মই উদাহৰণসহ দেখুৱাই দিছোঁ যে মোৰ তাত এক কোটি পাঁচ লাখ টকীয়া মই দলঙো নিৰ্মাণ কৰিছোঁ অথচ এটা বছৰত আমি এক কোটি টকা চেংচন পাওঁহে এটা সমষ্টিত কিন্তু মোৰ সমষ্টিত মই কাকতিচুক গাঁৱত অলি টুবি দুটা ইনষ্টলমেণ্টত মই এখন ষ্টীল পাইপ ব্ৰীজ নিৰ্মাণ কৰিছোঁ যাৰ ভেলু সামগ্ৰিক ভেলুটো এক কোটি পাঁচ লাখ টকা হৈছে মানে মিচিং ৰাইজে তাৰ আগত গম পোৱা নাছিলে দে এনেকুৱা ধৰণৰ স্কীম ল'ব পৰা যায় এতিয়া মোৰ যিমানখন গাঁও আছে প্ৰত্যেক গাঁৱত এখন এখন মূৰংঘৰ নিৰ্মাণ হৈছে মোৰ অঞ্চলত যিমান এতিয়া আপোনাৰ বিদ্যালয় আছে মাত্ৰ দুখনমান বিদ্যালয়তে বাদ পৰি আছে নাইণ্টি এইট পাৰ্চেণ্ট মানে শিক্ষানুষ্ঠানৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ ব্যৱস্থা হাতত লোৱা হৈছে আৰু বৰ সম্পূৰ্ণ হৈছে এতিয়া কথাটো হ'ল এইখিনি কাম এই উন্নয়নমূলক কামখিনি আমি কৰিব পাৰিছোঁ আৰু ৰাইজেও আস্থা ৰাখিছে কাৰণ এতিয়া বুজি পাইছে যে এম এছ চিৰ জৰিয়তেও বহুত ডাঙৰ ডাঙৰ প্ৰজেক্ট নহ'লেও অন্তত ৰাইজে আশা কৰিব পৰাকৈ কিছু কাম কাজ কৰিব পৰা যায় এই আস্থাটো আমি জন্মাবলৈ সক্ষম হৈছোঁ আৰু সেইকাৰণে পৰৱৰ্তী নিৰ্বাচনতো পৰৱৰ্তী নিৰ্বাচনতো আমাৰ শ্লোগানটো উন্নয়নেই হ'ব উন্নয়নেই আমাৰ মূল লক্ষ্য হ'ব আৰু পৰৱৰ্তী পাঁচ বছৰত আমি আমাৰ অঞ্চলৰ কেৱল ৰাইজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট বা বিভিন্ন ৰাস্তা ঘাট নিৰ্মাণ এইবিলাকৰ ওপৰতে গুৰুত্ব নিদি দক্ষতা বিকাশৰ জৰিয়তে আমাৰ যোনবোৰ যুৱচাম আছে যুৱচামৰ দক্ষতা বিকাশৰ জৰিয়তে বিভিন্ন দিশত বিভিন্ন কৰ্মৰ দিশত যাতে তেওঁলোক সংস্থাপিত হ'ব পাৰে তাৰ প্ৰতিও আমি ইনিচিয়েটিভ গ্ৰহণ কৰিম আম হ'ব টিটলটোতো আমাৰ মূল দাবী আমাৰ সংগ্ৰামৰ মিচিং জাতীয় সংগ্ৰামৰ মূলটোৱেই হৈছে ছিক্স শ্বেডুল আমি ঊনৈছশ বিৰাশী চনত ইয়াৰ প্ৰথম প্ৰস্তাৱ গ্ৰহণ কৰিছিলোঁ যদি নাইণ্টি থ্ৰীৰ পৰা আমি মুভমেণ্ট যি ষ্টাৰ্ট কৰিছিলোঁ সেই তেতিয়াৰ দিনৰ পৰা আজি আমি কৌশলগত কাৰণত মিচিং স্বায়ত্তশাসিত পৰিষদৰ ভিতৰত আমি সোমাই আছোঁ যদিও আমাৰ ছিক্স ছেডুলটোৱেই মূল লক্ষ্য এতিয়াৰ যিখন পৰিষদ চলাই আছোঁ এইখন আমাৰ লক্ষ্য নহয় ছিক্স শ্বিডিউলটোৱে আমাৰ মূল লক্ষ্য কাৰণ ছিক্স ছেডুল মানে সাংবিধানিক মৰ্যাদা আজি যিখন আমি মিচিং স্বায়ত্ব শিত্য পৰিষদ চলাই আছোঁ ইয়াৰ কোনো সাংবিধানিক মৰ্যাদা নাই ই অসম চৰকাৰৰ বিধানসভাৰ মজিয়াত পাছ কৰা এখন আইনৰ জৰিয়তেহে মিচিং স্বায়ত্তশাসিত পৰিষদখন চলি আছে আৰু এনেকুৱা ধৰণে স্বায়ত্তশাসিত পৰিষদ গঠন কৰিব পৰা বিধি ব্যৱস্থাৰ কথা ভাৰতীয় সংবিধানত কিন্তু উল্লেখ নাই উল্লেখ নাই আমি সেইকাৰণে কৈছোঁ যে ভাৰতীয় সংবিধানত উল্লেখ কৰা মতে সাংবিধানিক মৰ্যদা মিচিং স্বায়ত্তশাসিত পৰিষদক দিব লাগে তাৰপৰাহে মিচিং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হৈছে কিন্তু মিচিং স্বায়ত্তশাসিত পৰিষদখন ঊনৈছশ পঁচানব্বৈ চনতে গঠন হৈছিল ঊনৈছশ পঁচানব্বৈ চনৰ পৰা দুহেজাৰ তেৰ চনলৈ ওঠৰটা বছৰ হয় এই ওঠৰটা বছৰ আপোনাৰ নিৰ্বাচন অনুষ্ঠিত হোৱা নাছিল কিন্তু তেতিয়াও পুঁজি আহিছিল ঊনৈছশ পঁচানব্বৈ চনৰ পৰা তেৰ চনলৈকে ওঠৰটা বছৰ এই ওঠৰটা বছৰো ৰাজ্য চৰকাৰৰ পৰা পুঁজি আহি আছিল আমাৰ অঞ্চলৰ উন্নয়নৰ কাৰণে আৰু ইচিং স্বায়ত্তশাসিত পৰিষদৰ ভিতৰত এই দুহেজাৰ তেৰ চনৰ পৰা এই দুহেজাৰ চৌব্বিছ চনলৈকে বিভিন্ন আঁচনিৰ অৱশিষ্ট আপুনি বিচাৰি পাব বা গোটেই উদাহৰণবোৰ বিচাৰি পাব কিন্তু তেৰ চনৰ আগলৈকে যিবোৰ তাৰমানে ইণ্টাৰিম কাউঞ্চিলৰ জৰিয়তে তেওঁলোকে বিভিন্ন আঁচনি তেওঁলোকৰ চৰকাৰী পক্ষৰ মানুহে ৰূপায়ণ কৰিছিল সেইখিনি কিন্তু আপুনি ক'তো বিচাৰি নাপাব লক্ষণীয় কাম বুলি ক'বলৈ গ'লে মই প্ৰথম কথা এটা এটা সময়ত মোৰ অঞ্চল কাকতি চৌপ বুলি এখন গাঁও আছে তাত এটা ডুবি আছে অলি ডুবি বুলি সেই সেই ডুবিটোৰ ওপৰেদি এখন বাঁহৰ দলং আছিলে দীঘল বাঁহৰ দলং এইটো আপোনাৰ নব্বৈ মিটাৰৰ এখন মানে বাঁহৰ দলং যি বাঁহৰ দলংখনেই আপোনাৰ দক্ষিণ মাজুলীৰ পৰা আৰম্ভ কৰি যোৰহাটৰ মেইন মানে আপোনাৰ চল্লিছ নং গাঁও পঞ্চায়তৰ পৰা আৰম্ভ কৰি যোৰহাট টাউনলৈকে যোগাযোগৰ অন্যতম মাধ্যম আছিলে প্ৰায় পঞ্চাছ হাজাৰ জনবসতি থকা মানুহৰ সেইটো সেই দলংখনৰ বা সেই অঞ্চলটোৰ যোগাযোগ ব্যৱস্থাটো উন্নত কৰিবৰ কাৰণে চৰকাৰে কোনো ধৰণৰ গুৰুত্ব দি অহা নাছিলে মই কিন্তু এই দলংখনক তাতে এখন এতিয়া ষ্টীল পাইপ ব্ৰীজ নিৰ্মাণ কৰি দিছোঁ য'ত আপোনাৰ এক কোটি পাঁচ লাখ টকা খৰচ কৰা হৈছে এইটো আজি সেই অঞ্চলৰ ৰাইজে যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট সুচলতা লাভ কৰিবলৈ সক্ষম হৈছে আগতে খেতি মানুহখিনিৰ ট্ৰেক্টৰে হাল বাবৰ কাৰণে মানুহখিনিয়ে প্ৰায় আঠ কিলোমিটাৰ ঘূৰি আহিবগৈ লগা হৈছিলে এতিয়া জাষ্ট দলংখন ক্ৰছ কৰি নিজৰ খেতিপথাৰত কাম কৰিব পাৰিছে এতিয়া আপোনাৰ ধোদাং অঞ্চল বৰমুকলি অঞ্চল দক্ষিণ মাজুলী অঞ্চলৰ ৰাইজে বেপাৰ বাণিজ্য যোৰহাট টাউনৰ লগত গঢ়ি তুলিব পৰাকৈ আপোনাৰ ডেৰেগাঁও অঞ্চলৰ লগত গঢ়ি তুলিব পৰাকৈ যথেষ্ট যাতায়তীভাৱে সুচল হৈছে ওচৰতে হাত বজাৰ আছে বজাৰ কৰিবলৈ যাবলৈ ৰাইজৰ সুচল হৈছে ওচৰতে স্বাস্থ্য কেন্দ্ৰ আছে স্বাস্থ্যৰ কেন্দ্ৰলৈ যাবলৈ সুবিধা হৈছে বিভিন্ন শিক্ষানুষ্ঠান আছে আপোনাৰ লাখেৰা জনজাতি হাইস্কুলৰ পৰা আৰম্ভ কৰি গৰু মৰা হাইস্কুল ইফালে আপোনাৰ বিষ্ণুদেৱ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল এইবিলাকলৈকে সকলো ছাত্ৰ ছাত্ৰীসকলো যাতায়তৰ ক্ষেত্ৰত সুবিধা লাভ হৈছে এটা সামগ্ৰিক বিকাশ লাভ কৰিব এইটো এটা মোৰ কাৰণে উল্লেখনীয় দ্বিতীয়তে আমাৰ অঞ্চলত থকা প্ৰত্যেকটো শিক্ষানুষ্ঠান প্ৰত্যেকটো শিক্ষানুষ্ঠানৰ ইনফ্ৰাষ্ট্ৰাকচাৰ মানে ডেভেলপমেণ্টৰ কাৰণে মই টাৰ্গেট মানে প্ৰচেষ্টা হাতত লৈ আছোঁ এতিয়ালৈকে প্ৰায় নাইণ্টি ছিক্স পাৰ্চেণ্ট ছয়ানব্বৈ শতাংশ বিদ্যালয়ৰ আন্তঃগাঁথনি মানে উন্নয়ন কৰিবৰ কাৰণে মই সক্ষম হৈছোঁ আৰু সেইকাৰণে বাকী কিছুমান বাট পৰি গৈছে পৰৱৰ্তী পৰিকল্পনা এইবিলাকক টাৰ্গেট কৰা হৈছে আৰু সেইকাৰণে মই শিক্ষাৰ দিশতো এক উল্লেখনীয় ব্যৱস্থা হাতত ল'ব পাৰিছোঁ বুলি মই মানে ক'ব পাৰোঁ তাত পাৰমানেণ্টলি গৰাখহনীয়া ৰোধৰ মানে আঁচনি চৰকাৰে গ্ৰহণ কৰিছে কিন্তু আপোনাৰ দুহেজাৰ ঊনৈছ চনৰ পৰা আপোনাৰ বাইছ তেইছ চনলৈকে বাইছ তেইছ চনলৈকে তাৰ গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে অহৰহ মই প্ৰচেষ্টা চলাইছোঁ এম এছ চিৰ জৰিয়তে বিভিন্ন ধৰণৰ মই তাতে আঁচনি ৰূপায়ণ কৰিবৰ কাৰণে প্ৰতিটো মুহূৰ্তত প্ৰচেষ্টা হাতত লৈছিলোঁ যাৰ কাৰণে আজি ললিটি নেউল বাচি আছে আৰু আমাৰ অঞ্চলৰ অৰ্থনৈতিক সুস্থিৰতা এটা ঘূৰি আহিছে আৰু এতিয়া চৰকাৰে তাতে পাৰমানেণ্ট নেচাৰৰ কাম আৰম্ভ কৰিছে কিন্তু তেতিয়া আমি টেম্প'ৰেৰী নেচাৰৰ কিছুমান কাম নকৰাকৈ আজি ললিটি মানে গৰাখহনীয়াৰ কবলত পৰি গোটেই এটা প্ৰায় পঁচপন্ন ষাঠিখন গাঁও আজি বান বিধ্বস্ত অঞ্চল হিচাপে পৰিগণিত হ'লহেঁতেন এই ক্ষেত্ৰতো মই এটা উল্লেখযোগ্য মানে হেৰি কাম হাতত ল'ব বুলি সক্ষম হৈছোঁ আৰু দ্বিতীয়তে মিচিং জাতি সত্তাৰ মানে অন্যতম এটা চিনাকী হৈছে মূৰংঘৰ কাৰণ মিচিং জাতি সত্তাৰ লোকবিশ্বাস বা পৰম্পৰাগত ধৰ্মীয় বিশ্বাস আদিৰ কাম কাজ কৰিবৰ কাৰণে বা লিগাং এইবিলাক উদযাপন কৰিবৰ ক্ষেত্ৰ কাৰণেই হওক মূৰ ঘৰটো আমাৰ অত্যন্ত প্ৰয়োজন মই ইতিমধ্যে ইতিমধ্যে প্ৰত্যেক গাঁৱত মূৰংঘৰ নিৰ্মাণৰ কামটো সম্পূৰ্ণ কৰিছোঁ সেইটো এটা মই উল্লেখনীয় আমাৰ তাৰমানে সফলতা বুলি অনুভৱ কৰোঁ কাৰণ প্ৰত্যেক এখনো গাঁও বাট পৰি যোৱা নাই উত্তৰ পশ্চি উত্তৰ পশ্চিম যোৰহাট অঞ্চলৰ এখনো গাঁও বাট পৰি যোৱা নাই সকলোতে মূৰংঘৰ নিৰ্মাণ কৰা হৈছে এইখিনি মোৰ সফলতাৰ মানে উল্লেখযোগ্য বুলি মানে কাম বুলি মই ক'ব বিচাৰোঁ কিন্তু ইয়াতে আমি অনুভৱ কৰোঁ এতিয়া আমাৰ অঞ্চলৰ যাতায়তৰ ব্যৱস্থাটো অতি বিধ্বস্ত অঞ্চল এতিয়া যাতায়তৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ মানে যাতায়ত ব্যৱস্থাটোক উন্নত কৰিব পৰাকৈ কাম কাজ আমি হাতত ল'ব পৰা নাই এইটো মোৰ কাৰণে এটা বহুত ডাঙৰ মানে দুখ বুলি মই ক'ব লাগিব কাৰণ আমাৰ হাতত ইমান পুঁজি নাই আমি এখন আৰ চি চি দলং বনাবৰ কাৰণে পুঁজি নাই দুই তিনি কিলোমিটাৰ ৰাস্তা আমি পক্ষী ৰাস্তা বনাবৰ কাৰণে আমাৰ হাতত পুঁজি নাই বহুত অসুবিধাৰ সন্মুখীন হওঁ মাত্ৰ এবছৰত কেতিয়াবা সত্তৰ লাখ টকা কেতিয়াবা এক কোটি টকা পাওঁ এইবাৰটো এইবাৰ পাইছোঁ পয়সত্তৰ লাখ টকা এতিয়া আগৰবাৰ বা আপোনাৰ বাইছ তেইছত পাইছোঁ সত্তৰ লাখ টকা সমষ্টি হিচাপে এতিয়া এই সত্তৰ লাখ পয়সত্তৰ লাখ বা কেতিয়াবা পোৱা এক কোটি টকাৰে সাতটা পঞ্চায়তৰ ছাপন্নখন গাঁৱত কাম কৰিবলগা হৈছিল এইটো বিৰাট চেলেঞ্জিং মানে এইটো সম্ভৱ নহয় তাৰমানে আজি আমি চাওঁ বিভিন্ন গাঁও পঞ্চায়তবিলাকত বিভিন্ন গাঁও পঞ্চায়তবিলাকত এখন এখন গাঁও পঞ্চায়তৰ কাৰণে বাৰ্ষিক পৰিকল্পনাত তেওঁলোকে প্ৰায় তিনি কোটিৰ পৰা চাৰি কোটি টকা পায় মানে নিৰ্দিষ্ট মাত্ৰ কেইখনমান গাঁৱৰ কাৰণে আমি আকৌ মানে আমাৰ অঞ্চলত থকা বিভিন্ন গাঁওবিলাকৰ উন্নয়নৰ কাৰণে মানে এক কোটি টকা সত্তৰ লাখ টকা পঁয়সত্তৰ লাখ তেনেকৈ পাই আহিছোঁ আৰু সেইকাৰণে বহু ইচ্ছা থকা স্বত্তেও বহু ইচ্ছা থকা স্বত্তেও যাতায়তৰ ব্যৱস্থাটোৰ উন্নয়নৰ কাৰণে আমি কাম কৰিব পৰা নাই চৰকাৰ কেন্দ্ৰ চৰকাৰৰ ওপৰতে নিৰ্ভৰশীল হৈ থাকিব লগা হৈছে